মনত পৰেনে তোমাৰ সেই বৰ্ষাসিক্ত গধূলিটোৰ কথা? সেই যে ফুৰিবলৈ গৈছিলোঁ সেউজীয়াৰ মাজেৰে যাত্ৰা কৰা পকী পথটোৰ সৈতে কেৱল তুমি আৰু মই। পথৰ দাঁতিয়ে দাঁতিয়ে খোজকাঢ়ি বৰ্ষাৰ যে আমেজ লৈছিলোঁ দুয়ো। কথাৰ মাজতেই ওচৰা ওচৰিকৈ থকা তোমাৰ হাতখনে অজানিতে স্পৰ্শ কৰি গৈছিল মোৰ হাতৰ আঙুলিবোৰক। আৰু তোমাৰ সমগ্ৰ দেশৰ মাজেৰে বৈ গৈছিল লাজৰ এখনি আঁচল। খন্তেকে সেই স্পৰ্শত আশ্বস্ত তুমিজনী নিমিষতে জয় পৰি গৈছিলে এডাল লাজুকীলতা হৈ। লাজ লাজ চাৱনীয়ে দুচকু তুলি চাই ৰৈছিলা তুমি মোৰ মুখনি। এটি তীক্ষ্ণ অথচ মৰম লগা চাৱনীৰে সৈতে দুই ওঠৰ মাজেৰে সৰি পৰিছিল তোমাৰ দুষ্টালি ভৰা এটি মিঠা হাঁহি। তোমাৰ হাঁহিৰ পৰশত প্ৰাণ পাই উঠিছিল মোৰ হৃদয়ত প্ৰেমৰ অনুৰাগেৰে ভৰা এটি নাম। লাহে লাহে অনুভৱ কৰিছিলোঁ বৰষুণৰ স্পৰ্শ এটুপ দুটুপকৈ। হয়তো লাজৰ আঁচলখনিক ধুই নিয়াৰ বাবেই সেই বৰষুণৰ আগমন। বৰ্ষাৰ আমেজ লৈ লক্ষ্যহীনভাৱে আগবাঢ়ি গৈছিলোঁ আমি দুয়ো উন্মনা পক্ষী হৈ। হঠাৎ ৰৈ গৈছিলোঁ আমি। এসোপা কলা ডাৱৰে ছানি ধৰা আকাশখনৰ তীব্ৰ চিৎকাৰ সৰি পৰিছিল এচপহা বিজুলী। আতংকত দুচকুমুদি কঁপি উঠিছিলা তুমি। আকৌ এবাৰ অনুভৱ কৰিছিলোঁ তোমাৰ স্পৰ্শ। এইবাৰ স্পষ্টকৈয়ে মোৰ বুকুৰ মাজত সোমাই পৰিছিলা তুমি ভালকৈয়ে। আৰু মই নিৰ্ভয়ে আশ্ৰয় দিছিলোঁ তোমাক মোৰ দুবাহুৰ মাজত। কাণে কাণে কৈছিলোঁ, ভয় নকৰিবা, মই আছোঁ নহয়।